নমস্কাৰ সকলোকে কি খবৰ আপোনালোকৰ সকলোৰে আশা কৰোঁ আপোনালোক সকলো ভালেই আছে মোৰো ভালেই আৰু আজি মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আৰু আজিৰ ভিডিঅ'টো হৈছে চিকেন জালুকিয়া মোৰ ষ্টাইলত মানে মই কেনে ধৰণে বনাইছো এটোটো সকলোৱে খায় চিকেনত জালুকিয়া বুলি ক'লে আৰু মাংস জালুক দি পেলাই সবৰে প্ৰিয় নহয় জানো সবলক আজি ভিডিঅ'টো আৰম্ভ কৰো আৰু প্ৰথমে মই এতিয়া কি কৰিছো জালুকখিনি ভাজি লৈ খুন্দনাত ধুনীয়াকৈ খুন্দি লৈছো আৰু মোৰ এই খুন্দনাটো দেখিছে অকণমানি এটো মই মিছৰ পৰাই লৈছিলো এটো বহুত মানে ভাল লাগে মিহিও হয় আৰু বহুত কিউট হয় তাৰ পিছত মই কি কৰিম আদা নহৰু এনে ধৰণে একেটা খুন্দনাতে মই পিছি লম আৰু ইয়াৰ সোৱাদেই সুকীয়া নহয় জানো আৰু এতিয়া কি কৰিম জানেনে মেইন ইনগ্ৰেডিয়েন্টস আজি আমাৰ মাংসত হ'ব মানে পুৰা বিলাহী আজি মই মাংসটো পুৰা বিলাহী দি পেলাই বনাম বিলাহীটো সেইকাৰণে প্ৰথমে গেছত এনে ধৰণে পুৰি লৈছো আৰু এইফালে মই চিকেনখিনি অলৰেডি মেৰিনেট কৰি ৰাখিছো মই ইয়াত দিছো হালধি গৰম মছলা মিট মছলা মানে চিকেন মছলা দিছো আৰু অকণমান আধা চামুচমান মই তেল দি পেলাই এইখিনি ধুনীয়াকৈ মেৰিনেট কৰি ৰাখিছো আৰু মই এইটো দেখাবলৈ নহল আপোনালোকক এইটোতো জানেই সকলোৱে আৰু আনফালে মই এতিয়া কেৰাহীখন গৰম হ'বলৈ দিছো আৰু ইয়াত এতিয়া মই দিম তেল আৰু আজি তেল মই অকণমানহে দিম বেছি তেল নিদিও আজি মানে কম তেলত চিকেন বনাই দেখাম মোৰ ষ্টাইলত আৰু আনফালে মই এয়া এটা পিয়াজ সৰু সৰুকৈ কাটি লৈছো আৰু এয়া হৈছে আদা নহৰু পেষ্ট আৰু এইফালে আলু সৰু সৰুকৈ মই আলু এটাই দিছো বেছি আলু নিদিও আৰু এইফালে জালুক আজি কিন্তু মই জলকীয়া নিদিও অকল জালুকহে দিম জলকীয়া মই আজি কোনো ধৰণৰ জলকীয়া ব্যৱহাৰ নকৰো আজি সো হেয়াই এইখিনি মই ৰেডি কৰি ললো আৰু দেখিছে এয়া বিলাহীও হৈ উঠিছে লাহে লাহে সিজি আছে আৰু এইফালে মোৰ তেল গৰম হৈ গৈছে আৰু এতিয়া মই ইয়াত এখিলা তেজপাত দিম তেজপাত আচলতে মাংসই হওক বা মাছেই ইমান ধুনীয়া এটা গোন্ধ ওলাই নহয় জানো আৰু ইয়াত এতিয়া কাটি থোৱা পিয়াজখিনিও মই দি দিছো কিমান ধুনীয়াকৈ ফুটি উঠিছে সব মোৰ তেলখিনি মানে বহুত ধুনীয়াকৈ গৰম হৈ আছিল অকণমান মই হেতাৰে এতিয়া লৰাই দিম আৰু পিয়াজখিনি অলপ ভজাৰ পাছত যেতিয়া ৰঙচুৱা হয় তাত আদা নহৰু পেষ্টখিনি দি দিম আৰু এইখিনিও ধুনীয়াকৈ হেতাৰে লৰাই ল'ম আৰু এতিয়া মই এই মেৰিনেট কৰি থোৱা চিকেনখিনি কেৰাহীত দি দিম এইখিনি তাৰ পাছত ধুনীয়াকৈ মিহলি কৰি ল'ম আৰু আপোনালোকে মন কৰিছেনে কথা এটা মই কেৰাহীত কিন্তু কোনো ধৰণৰ হালধি বা মছলা দিয়া নাই এতিয়ালৈকে কিয়নো মই ভিডিঅ'টো আৰম্ভণিতে কৈছিলোঁ যে চিকেনখিনি যেতিয়া মেৰিনেট কৰিছিলোঁ তেতিয়া মই হালধি এচামুচ আধা চামুচ গৰম মছলা আৰু আধা চামুচ চিকেন মছলা অলৰেডি দি পেলাই মেৰিনেট কৰি ৰাখিছিলোঁ সেইবাবে মই এতিয়া কোনো ধৰণৰ হালধি বা মছলা কেৰাহীত নিদিওঁ আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ মিহলি কৰি ল'লোঁ আৰু ইয়াত মই এতিয়া দিম সোৱাদ অনুসৰি নিমখ তাৰপিছত এইখিনি আকৌ ভালদৰে মিহলি কৰি ঢাকন মাৰি দিম অলপ সময় এইখিনি আমি সিজিবলৈ দিম আৰু এয়া আমাৰ মাংসৰ পৰা লাহেকৈ তেল বিৰিঙি আহিছে তাৰ মানে অকণ সিজিছে আৰু মাংসখিনি আৰু এতিয়া ইয়াত দিছো কাটি থোৱা আলু দুই পিচ আৰু সেইখিনিও ধুনীয়াকৈ মাংসৰ লগত মিহলি কৰি দিছো ধুনীয়াকৈ হেতাৰে লৰাই লৈছো তাৰ পাছত আকৌ আমি অকণমান ঢাকনি মাৰি দিম এতিয়াই পানী নিদিও লাহেকৈ দিম এতিয়া আকৌ এইখিনি ঢাকনি মাৰি পেলাই অলপ সময় আকৌ সিজিবলৈ দিম কাৰণ আলুটোও ভালকৈ সিজিব লাগিব নহয় জানো আৰু এইফালে মই পুৰি ৰখা বিলাহীটো ধুনীয়াকৈ হাতেৰে পিটিকি লৈছো আৰু এইখিনি এতিয়া মই মাংসত দি দিম আৰু এয়া মই পুৰা বিলাহীটো ইয়াত দি পেলাই মাংসৰ লগত ধুনীয়াকৈ মিহলি কৰি ল'লোঁ আৰু এইফালে এতিয়া দিছোঁ গৰম পানী মই আগৰ ভিডিঅ'টো কৈছোঁ মই ঠাণ্ডা পানী ব্যৱহাৰ নকৰোঁ যিকোনোৱে শাকেই নহওক কিয় মই গৰম পানীয়ে ব্যৱহাৰ কৰোঁ আৰু গৰম পানী দিলে আচলতে ভাল হয় শাকখিনি খাবলৈও টেষ্টি হয় নহয় জানো আৰু এতিয়া এইখিনি ধুনীয়াকৈ মিহলি কৰি ঢাকনি মাৰি দিম অকণমান উতলিবলৈ দিম
আৰু এতিয়া ইয়াত দিম মেইন ইনগ্ৰিডিয়েণ্টছটো হৈছে সেইটো জালুক। আৰু জালুক আপোনালোকে দেখিছিলে মই কিমান লৈছিলোঁ। মোৰ ইয়াত এচামুচ, ডাঙৰ চামুচেৰে এচামুচ জালুক হ'ব। সেয়া মই এতিয়া দি দিছোঁ আৰু মোৰ মাংসৰ কালাৰটো দেখিছেনে কিমান ধুনীয়া হৈছে। আৰু সেয়া আৰু জালুকখিনি দিয়াৰ পিছত এতিয়া মই এইখিনি আকৌ ঢাকন মাৰি অকণমান সময় উতলিবলৈ দিম। আমাৰ মাংস হৈ গ'ল আৰু ইয়াত এতিয়া মই দিম অকণমান ধনিয়া। আৰু ধনিয়া দিলে এনেও যিকোনো শাকেই কিমান ধুনীয়া এটা মানে গোন্ধ আৰু কিমান ধুনীয়া এটা টেষ্ট আহে মানে সেইটোতো সকলো জানেই। আৰু এয়াই আছিল আজি মোৰ ষ্টাইলত জালুক দিয়া চিকেন। কেনে পালে নিশ্চয় জনাব আৰু এবাৰ হ'লেও ঘৰত ট্ৰাই কৰি চাব। যিসকলে এনেধৰণে খোৱা নাই তেওঁলোকে খাই চাব, সঁচাকৈ বহুত টেষ্টি হৈছিলে খাবলৈ। আৰু যিসকলে খাইছে তেওঁলোকেতো গম পাইছেই টেষ্টটো কেনেকুৱা হয়। তো সেয়াই আৰু আজি কম মছলাত কেনেধৰণে মই চিকেন জালুক দি পেলাই বনালোঁ সেয়া আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। যদি চাই ভাল পালে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে কিন্তু কৰি দিব দেই। তেন্তে আজিলৈ বাই বাই সকলোকে, ভালে থাকক সকলো, সুস্থ থাকক। আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। তেন্তে আজিলৈ বাই বাই।